जी पुरुषे निजर মানুহজনীৰ গাত হাত দিব পাৰে সেই পুৰুষৰ লাজ শৰম বুলা কিবা বস্তু থাকিব পাৰে নেকি তই মনে মনে থাক তুক যে জুৱাই ইমান দিনে কিয় ৰাখি থৈছে কিয়া একমাত্ৰ জুৱাই হে যা এৰে যাও বুলি গুছি নাযাও দিয়া একেবাৰে তোমাক মুক্ত কৰি থৈ গুছি যাও মোৰ মিনতি তৰা হয় যদি আজিৰ খণ্ডটি উপভোগ কৰ নিশা 9:30 বজাত।